মই এইবোৰ কথা শুনিছো, কিন্তু নিজে মই পঢ়া নাই তেওঁ কি লিখিছে বা এই বিষয়ে ক'ত কি লিখা হৈছে এইটো মই পঢ়া নাই, শুনিছো প্ৰসংগটো। এইটো তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ কৰিছিলে নীলমণি ফুকনৰ বিষয়ে, সেইটো গম পাই সেই লিখাটোৰ পৰা সেইটো উঠাই দিয়া হৈছে। এইটো কলো নহয় এটা তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ হৈছিল, সেইটো গম পোৱাৰ পিছত সেই কথাখিনি উঠাই দিয়া হ'ল। ছেকেণ্ড এডিশ্যন চাবা সেই কথাবোৰ নাই, তাৰমানে মিছা প্ৰমাণ হোৱাত সেইটো উঠাই দিয়া হ'ল, গতিকে এই বিষয়ে কোনো কথা পাতিবলগীয়াই নাই। মই এইবোৰ কথা শুনিছো, কিন্তু নিজে মই পঢ়া নাই তেওঁ কি লিখিছে বা এই বিষয়ে ক'ত কি লিখা হৈছে এইটো মই পঢ়া নাই, শুনিছো প্ৰসংগটো। এইটো তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ কৰিছিলে নীলমণি ফুকনৰ বিষয়ে, সেইটো গম পাই সেই লিখাটোৰ পৰা সেইটো উঠাই দিয়া হৈছে। সেইটো কলো নহয় এটা তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ হৈছিল, সেইটো গম পোৱাৰ পিছত সেই কথাখিনি উঠাই দিয়া হ'ল। ছেকেণ্ড এডিশ্যন চাবা সেই কথাবোৰ নাই, তাৰমানে মিছা প্ৰমাণ হোৱাত সেইটো উঠাই দিয়া হ'ল, গতিকে এই বিষয়ে কোনো কথা পাতিবলগীয়াই নাই। মই এইবোৰ কথা শুনিছো, কিন্তু নিজে মই পঢ়া নাই তেওঁ কি লিখিছে বা এই বিষয়ে ক'ত কি লিখা হৈছে এইটো মই পঢ়া নাই, শুনিছো প্ৰসংগটো। এইটো তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ কৰিছিলে নীলমণি ফুকনৰ বিষয়ে, সেইটো গম পাই সেই লিখাটোৰ পৰা সেইটো উঠাই দিয়া হৈছে। সেইটো কলো নহয় এটা তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ হৈছিল, সেইটো গম পোৱাৰ পিছত সেই কথাখিনি উঠাই দিয়া হ'ল। ছেকেণ্ড এডিশ্যন চাবা সেই কথাবোৰ নাই, তাৰমানে মিছা প্ৰমাণ হোৱাত সেইটো উঠাই দিয়া হ'ল, গতিকে এই বিষয়ে কোনো কথা পাতিবলগীয়াই নাই। মই এইবোৰ কথা শুনিছো, কিন্তু নিজে মই পঢ়া নাই তেওঁ কি লিখিছে বা এই বিষয়ে ক'ত কি লিখা হৈছে এইটো মই পঢ়া নাই, শুনিছো প্ৰসংগটো। এইটো তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ কৰিছিলে নীলমণি ফুকনৰ বিষয়ে, সেইটো গম পাই সেই লিখাটোৰ পৰা সেইটো উঠাই দিয়া হৈছে। সেইটো কলো নহয় এটা তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ হৈছিল, সেইটো গম পোৱাৰ পিছত সেই কথাখিনি উঠাই দিয়া হ'ল। ছেকেণ্ড এডিশ্যন চাবা সেই কথাবোৰ নাই, তাৰমানে মিছা প্ৰমাণ হোৱাত সেইটো উঠাই দিয়া হ'ল, গতিকে এই বিষয়ে কোনো কথা পাতিবলগীয়াই নাই। মই এইবোৰ কথা শুনিছো, কিন্তু নিজে মই পঢ়া নাই তেওঁ কি লিখিছে বা এই বিষয়ে ক'ত কি লিখা হৈছে এইটো মই পঢ়া নাই, শুনিছো প্ৰসংগটো। এইটো তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ কৰিছিলে নীলমণি ফুকনৰ বিষয়ে, সেইটো গম পাই সেই লিখাটোৰ পৰা সেইটো উঠাই দিয়া হৈছে। সেইটো কলো নহয় এটা তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ হৈছিল, সেইটো গম পোৱাৰ পিছত সেই কথাখিনি উঠাই দিয়া হ'ল। ছেকেণ্ড এডিশ্যন চাবা সেই কথাবোৰ নাই, তাৰমানে মিছা প্ৰমাণ হোৱাত সেইটো উঠাই দিয়া হ'ল, গতিকে এই বিষয়ে কোনো কথা পাতিবলগীয়াই নাই। মই এইবোৰ কথা শুনিছো, কিন্তু নিজে মই পঢ়া নাই তেওঁ কি লিখিছে বা এই বিষয়ে ক'ত কি লিখা হৈছে এইটো মই পঢ়া নাই, শুনিছো প্ৰসংগটো। এইটো তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ কৰিছিলে নীলমণি ফুকনৰ বিষয়ে, সেইটো গম পাই সেই লিখাটোৰ পৰা সেইটো উঠাই দিয়া হৈছে। সেইটো কলো নহয় এটা তেওঁৰ বিষয়ে এটা ষড়যন্ত্ৰ হৈছিল, সেইটো গম পোৱাৰ পিছত সেই কথাখিনি উঠাই দিয়া হ'ল। ছেকেণ্ড এডিশ্যন চাবা সেই কথাবোৰ নাই, তাৰমানে মিছা প্ৰমাণ হোৱাত সেইটো উঠাই দিয়া হ'ল, গতিকে এই বিষয়ে কোনো কথা পাতিবলগীয়াই নাই।